নগৰ ভূঞাপতিত আৰক্ষী অভিযান। গাঞ্জা আৰু নিচাজাতীয় দ্ৰব্যসহ দুগৰাকী মহিলাক কৰায়ত্ত। ধৃত মহিলা দুগৰাকীৰ নাম আছিয়া বেগম আৰু মনোৱাৰ বেগম। দীৰ্ঘদিন ধৰি মহিলা দুগৰাকীয়ে চলাই আহিছিল নিচাজাতীয় দ্ৰব্যৰ ৰমৰমীয়া বেহা। হয়, আমাৰ এটা এই আজি আমাৰ এটা ছিক্ৰেট ইনফৰ্মেশ্যন এটা আছিল। তাৰ ওপৰত বেচিছ কৰি আমি এতিয়া এই ভূঞাপতি, নগাঁও ভূঞাপতি আছিয়া বেগমৰ ঘৰত আৰু তেওঁৰ ঘৰৰ চৌপাশে আমি চাৰ্চ অভিযান কৰোঁ। আৰু অভিযান কৰাত আমি বৰ্তমান 73টা আমি কফ চিৰাপ বটল আৰু বহুখিনি টেবলেট ভাং আমি জব্দ কৰিছোঁ আৰু আমাৰ অভিযান এতিয়াও অব্যাহত আছে।